บุนุฮกอลอาทิตย์มอนนุตุนเขลต้าเลยสุดเขลต้าเฮสกี้ปานิขีบะไปมอข้าก็อีบุเล่ตักเอ้ตักเดียบบ่ฟาสเพรสันเดียบบ่ได้ไอ้บ้านบุลดีดีไอ้มาก็ตักเอ้มุกอลับดูไปดีกว่าโอ้ชอบไปฮอลลีวูดที่ข้าก็เลยไอ้ชอบไปไอ้บังเจ้านะไปก่อนไอ้ไปก่อนไปก่อนไปก่อนไปก่อนไปก่อนไปก่อนเดี๋ยวมาดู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 เฮ้ยแค่นี้ก็มาเอาหิ้วท่านมาเนี่ยอาปน่ะซังยาวิลักคุณดูวินาห์เอาไป
ঠিক আছে বেজি ফলো কৰি খাবলৈ ইচ্ছা কৰি হয় ৰবি ভাই মই জানিব বিচাৰিছো কেবাতে মা হ'ব এতিয়া নেক্সট দুটা চান্স দুটা চান্স দুটা চান্স কৈ দিয়া হ'ব ঠিক আছে হয় বাৰু ঠিক আছে আমি খেলখন ভালকৈ ধ্যান দি চাওঁ Come on. Come on, hurry up. Hey, come on. Pani full kya bhari bola ke? Pani full bhara. Si komal hai. Pani full bola ke na? Nita usse kya ho jayega? Second. Kya full ho? Three quarter pani lego. Maile next. বৰ্তমান আমাৰ খেলখনত এই পানী বটলটো খাৰা কৰা খেলখন আছিলে খেলখনত আমাৰ বহুত খেলুৱৈৰ ভিতৰত এই সাতজন খেলুৱৈ আছিলে আমাৰ উইনাৰৰ ভিতৰত ঠিক আছে প্ৰথম আছে আমাৰ এজন উইনাৰ আছিলে তাৰ লগতে ছেকেণ্ড এজন আছে আমি গোটেইখিনি গোটেই সাতজনক আমি এটা এটা গিফ্ট কৰি দিওঁ ঠিক আছে প্ৰথম উইনাৰ আমি গিফ্ট কৰিছোঁ এতিয়া আমাৰ ছেকেণ্ডটো আমি খোৱা হাফ লিটাৰ তেল দিছোঁ কোৱাৰ্টাৰ হাফ লিটাৰ বাকী কেইজন আমি সৰু ল'ৰাজন আছিলে সৰু ল'ৰাজন আমাৰ ষ্টিং বটল দিয়া হয় আমি খাবানে মই ফুটি বটল ভাল লাগিছে আজি ধৰক এই খেলখনো মই মানে ৰকি ভাই চেলেঞ্জত মানে দুআষাৰ ক'ব বিচাৰিছোঁ তেওঁ সি বহুত কষ্টতে এই চেলেঞ্জটো চলাই আছে মানে এই ধৰক এই একবেদেশ্বৰ ধৰক খেলখন আৰু ধৰক লাইক কৰে সি তেওঁ নতুন নতুন খেল যাতে আপডেট দিব পাৰে আৰু আমিও খেলিবৰ কাৰণে খেলুৱৈবিলাক ৰেডি আছোঁ তেওঁ যাতে সেই বুলি কৈ মই সামৰিছোঁ আৰু লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব লাইক কৰিব হ'ল